ইউনিভাৰ্চিটিৰ অনলাইন ক্লাছলৈ তোমালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। লকডাউনৰ সময়ছোৱাত আমি অকণমান কৰ্চটো আগবঢ়াই থ'ব বিচাৰিছোঁ। আজি মই তোমালোকক এই ৰেখা আৰু কোণ চেপ্টাৰ 6 এই চেপ্টাৰটো আৰম্ভ কৰিম আৰু আশা কৰিছোঁ যে লকডাউনৰ সময়ছোৱাত 6 নম্বৰ 7 নম্বৰ চেপ্টাৰটো ৰেখা আৰু কোণ আৰু তাৰ পাছৰ চেপ্টাৰটো চেপ্টাৰ 7 ত্ৰিভুজ এই দুটা চেপ্টাৰ আমি কমপ্লিট কৰিব পাৰিম। তোমালোক সকলোৰে সহযোগিতা কামনা কৰিলোঁ। এতিয়া ৰেখাৰ কোণ চেপ্টাৰটোলৈ যোৱাৰ আগতে আমি তাৰ লগত কানেক্টেড যিবিলাক বেছিক কথা মূল কথা আছে সেই কথাখিনি এবাৰ আলোচনা কৰিলোঁ। পুনৰ আলোচনা ধৰণৰ কথা ক্লাছ 8 বা 10 ক্লাছত তোমালোকে এইখিনি কথা পাই আহিছা। তথাপিও মই চমুকৈ কথাখিনি অলপ অৱলোকন কৰিম, তোমালোকে মন দি চাবা। প্ৰথমতে আমি বিভিন্ন প্ৰকাৰৰ কোণৰ বিষয়ে আলোচনা কৰোঁ। যেতিয়া এটা কোণৰ মাপ 90 ডিগ্ৰীতকৈ কম হয় তেতিয়াহ'লে কোণটো সূক্ষ্ম কোণ বুলি কোৱা হয়। আকৌ কৈছোঁ, যেতিয়া এটা কোণৰ মাপ 90 ডিগ্ৰীতকৈ কম হয় তেতিয়াহ'লে কোণটো কোৱা হয় সূক্ষ্ম কোণ। যেতিয়া কোণ এটাৰ মাপ 90 ডিগ্ৰী সমান হয় তেতিয়াহ'লে কোণটো কোৱা হয় সমকোণ বুলি। 90 ডিগ্ৰী সমান হ'লে সমকোণ, 90 ডিগ্ৰীতকৈ সৰু হ'লে সূক্ষ্ম কোণ। ঠিক আছে? আৰু যেতিয়া কোণ এটাৰ মাপ 90 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 180 ডিগ্ৰীতকৈ সৰু হয় তেতিয়াহ'লে তেনেকুৱা কোণক কোৱা হয় স্থূল কোণ। আৰু 180 ডিগ্ৰী সমান কোণ হ'লে কোণটোক সৰল কোণ বুলি কোৱা হয়। আকৌ কৈছোঁ, যেতিয়া কোণ এটাৰ মাপ 90 ডিগ্ৰীতকৈ ডাঙৰ হয় কিন্তু 180 ডিগ্ৰীতকৈ সৰু হয় তেতিয়াহ'লে কোণটোক স্থূল কোণ বুলি কয় আৰু 180 ডিগ্ৰী সমান কোণক কোৱা হয় সৰল। আৰু যেতিয়া কোণ এটাৰ মাপ 180 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 360 ডিগ্ৰীতকৈ সৰু হয় তেতিয়াহ'লে কোণটোক প্ৰত্যাৱৰ্তী কোণ বুলি কোৱা হয়। সাধাৰণতে প্ৰত্যেকটো কোণৰ লগত এটা প্ৰত্যাৱৰ্তী কোণ জড়িত হৈ থাকে আৰু প্ৰত্যাৱৰ্তী কোণৰ মাপ 180 ডিগ্ৰীতকৈ ডাঙৰ হয় আৰু 360 ডিগ্ৰীতকৈ সৰু হয়। ইংৰাজীত প্ৰত্যাৱৰ্তী কোণক ৰিফ্লেক্স এংগল বুলি কয় আৰু ৰিফ্লেক্স এংগলৰ বাবে অসমীয়াত প্ৰত্যাৱৰ্তী আৰু প্ৰবৃদ্ধ এই দুটা শব্দ ব্যৱহাৰ কৰা হয়। অৰ্থাৎ এই কোণটো প্ৰত্যাৱৰ্তী বুলি নিলিখি মই তাৰ ঠাইত প্ৰবৃদ্ধ শব্দটো ব্যৱহাৰ কৰিব পাৰিম। এতিয়া এই ধাৰণাৰ পৰা আমি কেইটামান কোণ লৈ চাওঁ। 60 ডিগ্ৰী, 120 ডিগ্ৰী, 180 ডিগ্ৰী, 215 ডিগ্ৰী আৰু 300 ডিগ্ৰী। এতিয়া এই প্ৰত্যেকটো কোণক কি কোণ বুলি কোৱা হয়? প্ৰথমতে চোৱা 60 ডিগ্ৰী। 60 ডিগ্ৰী কোণটো যিহেতু 90 ডিগ্ৰীতকৈ সৰু হৈছে গতিকে 60 ডিগ্ৰী কোণটো হ'ব এটা সূক্ষ্ম কোণ। 120 ডিগ্ৰী কোণটো 90 ডিগ্ৰীতকৈ ডাঙৰ আৰু 180 ডিগ্ৰীতকৈ সৰু গতিকে 120 ডিগ্ৰী কোণটো হ'ব এটা স্থূল কোণ। যেতিয়া 180 ডিগ্ৰী কোণ এটা লওঁ তেতিয়াহ'লে কি হ'ব এটা সৰল কোণ। 215 ডিগ্ৰী কোণটো ই 180 ডিগ্ৰীতকৈ ডাঙৰ, 360 ডিগ্ৰীতকৈ সৰু গতিকে কি হ'ব এটা প্ৰত্যাৱৰ্তী। ঠিক তেনেদৰে 300 ডিগ্ৰী কোণটো 180 ডিগ্ৰীতকৈ ডাঙৰ আৰু 360 ডিগ্ৰীতকৈ সৰু ইও এটা প্ৰত্যাৱৰ্তী কোণ হ'ব। অৰ্থাৎ ইয়াত 215 ডিগ্ৰী আৰু 300 ডিগ্ৰী এই দুইটা কোণ হ'ব প্ৰত্যাৱৰ্তী বা প্ৰবৃদ্ধ কোণ। 180 ডিগ্ৰী কোণটো তোমালোকে জানা যে এই কোণটো কোৱা হ'ব সৰল কোণ বুলি আৰু বাকী দুটা 60 ডিগ্ৰীটো হ'ব সূক্ষ্ম কোণ কিয়নো তাৰ মাপ 90 ডিগ্ৰীতকৈ কম হৈ আছে আৰু 120 ডিগ্ৰী কোণটো হ'ব এটা স্থূল কোণ কিয়নো তাৰ মাপ 90 ডিগ্ৰীতকৈ বেছি আৰু 180 ডিগ্ৰীতকৈ কম হৈ আছে। এতিয়া কোণৰ এই বিভিন্ন প্ৰকাৰ কেইটাৰ লগতে আমি আৰু কেইটামান কথা আলোচনা কৰি লওঁচোন।
আমি চিত্ৰত এই ধৰণে কেইটামান কোণ এটা কথা মন কৰিব যে কোণবিলাকৰ মাপটো তাৰ বাহুৰ দৈৰ্ঘ্যৰ ওপৰত কিন্তু নিৰ্ভৰ নকৰে ইয়াত এই যে কোণ দুটা দেখিলা এই কোণটোৰ নাম হৈছে ABC তিনিটা আখৰৰ এটা কোণৰ নামকৰণ কৰা হয় আৰু তাৰ লগত সংলগ্ন হৈ থকা আনটো কোণৰ নাম হৈছে CBD CBD বুজিছে এই কোণটো হৈছে ABC আৰু এইটো হৈছে CBD এতিয়া তোমালোকে চোৱা এই দুইটা কোণৰে এটা সাধাৰণ বাহু আছে কমন আৰ্ম আৰু সেই সাধাৰণ বাহুটো কি হয় সাধাৰণ বাহুটো হৈছে BC যেতিয়া দুটা কোণৰ এটা সাধাৰণ বাহু থাকে কমন আৰ্ম তেতিয়াহ'লে সেই কোণ দুটা কোৱা হয় সন্নিহিত কোণ ইয়াত আমি দুটা সন্নিহিত কোণ পাইছো সন্নিহিত আকৌ কৈছো যে যেতিয়া দুটা কোণৰ এটা সাধাৰণ বাহু থাকে তেতিয়াহ'লে কোণ দুটা সন্নিহিত কোণ বুলি কোৱা হয় এই চিত্ৰটোত ABC আৰু CBD হৈছে এটা সন্নিহিত কোণ এতিয়া আমি এনে ধৰণৰ দুটা সন্নিহিত কোণ এবাৰ আমি আৰু দুটা সন্নিহিত কোণ ললো মই যেটা নামকৰণ কৰিছো এনে ধৰণে PQR আৰু PQS এই দুটা সন্নিহিত কোণ দুটা আকৌ মই ইয়াত লিখি দিছো এইটো হৈছে PQR আৰু এটা হৈছে PQS এতিয়া মোৰ প্ৰশ্ন হ'ল যে PQR আৰু PQS এই দুটা কিয় সন্নিহিত কোণ হৈ আছে ইহত সন্নিহিত কোণ হৈ আছে এইটো কাৰণে যে ইহত দুইটা কোণৰ এটা কমন আৰ্ম সাধাৰণ বাহু আছে আৰু এই কমন আৰ্মটো হৈছে সাধাৰণ বাহুটো হৈছে PQ কিন্তু সন্নিহিত কোণ হোৱাৰ বাহিৰেও তোমালোকে চালে দেখিবা যে যদি আমি এই কোণ দুটাৰ যোগফলটো লওঁ PQR প্লাছ PQS PQR plus PQS তেতিয়াহ'লে এই যোগফলটো হ'বগৈ 180 ডিগ্ৰী কিয় 180 ডিগ্ৰী হ'ল কাৰণ PQR আৰু PQS যোগ কৰিলে সেই গোটেই কোণটো হৈ যাবগৈ RQS কোণৰ সমান আৰু RQS কোণটো এটা সৰল কোণ আকৌ কৈছো যে PQR আৰু PQS এই দুটা সন্নিহিত কোণ এই সন্নিহিত কোণ দুটাৰ সাধাৰণ বাহুটো হৈছে PQ বা QP আৰু এই সন্নিহিত কোণ দুটাৰ যোগফল 180 ডিগ্ৰী PQR plus PQS equal 180 ডিগ্ৰী কিয় 180 ডিগ্ৰী হ'ল কাৰণ PQR plus PQS equal to RQS ৰ সৈতে সমান RQS এটা সৰল কোণ আৰু ইয়াৰ মান 180 ডিগ্ৰী হয় আৰু যেতিয়া দুটা সন্নিহিত কোণৰ মান 180 ডিগ্ৰী হৈ থাকিব তেতিয়াহ'লে তেনে ধৰণৰ সন্নিহিত কোণ দুটা কোৱা হয় ইংৰাজীত কয় লিনিয়াৰ ফিগাৰ অসমীয়া কোৱা হয় ৰৈখিক জুৰিয়া সংজ্ঞাবিলাক পাছত মই লিখিতভাৱে তোমালোকক দি দিম ৰৈখিক জুৰিয়া আকৌ কৈছো যে যেতিয়া দুটা সন্নিহিত কোণৰ যোগফল 180 ডিগ্ৰী হয় তেতিয়াহ'লে এই কোণ দুটা ৰৈখিক জুৰিয়া কোণ হ'ব ইয়াত PQR আৰু PQS হৈছে দুটা ৰৈখিক জুৰিয়া কোণৰ উদাহৰণ তাৰপাছত আমি আকৌ দীঘল ৰেখা ল'ব পাৰোঁ এই দুটা ৰেখা AB
আৰু C কিয়কি কটাকটি কৰা বিন্দুটো হৈছে P এতিয়া এই P বিন্দুত চাৰিটা কোণ উৎপন্ন হৈছে মই যদি তোমালোকক কোণকেইটাৰ নাম সম্পূৰ্ণকৈ কওঁ তেতিয়া কোণৰ নাম হ'ব APB APC CPB আৰু BPD মই লিখি দিছো ইয়াত AB আৰু C আৰু C ৰে এটা B বিন্দুত কটাকটি কৰিছে মুঠ চাৰিটা কোণ উৎপন্ন হৈছে আৰু কোণকেইটাৰ নাম হৈছে APC তাৰপাছত CPB তাৰপাছত BPD আৰু DPA এতিয়া এই চাৰিটা কোণক সহজে নামাকৰণ কৰিবৰ বাবে মই চাৰিটা সংখ্যা ব্যৱহাৰ কৰিছো এক কোণ 1 এটো এংগল 2 এটো এংগল 3 আৰু এটো হৈছে এংগল 4 সাইন এতিয়া ইয়াত দেখিবা যে 1 নম্বৰ কোণ আৰু 3 নম্বৰ কোণ 1 নম্বৰ কোণ আৰু 3 নম্বৰ কোণ পৰস্পৰ বিপৰীত হৈ আছে একৰ বিপৰীতে 3 আছে বা 3 বিপৰীতে 1 আছে ঠিক তেনেদৰে 2 নম্বৰ কোণ আৰু 4 নম্বৰ কোণ এংগল 2 and angle 4 দুইটা পৰস্পৰ বিপৰীত কোণ আছে এতিয়া এই যে পৰস্পৰ বিপৰীতে থকা কোণবিলাক সেইবিলাককে কোৱা হয় বিপৰীত কোণ ভাৰ্টিক্যালি অপোজিট এংগল ইহঁতক কোৱা হয় বিপৰীত কোণ কোৱাব কৈছো যে যেতিয়া দুডাল সৰলৰেখাই কটাকটি কৰে মুঠতে চাৰিটা কোণ উৎপন্ন হয় তাৰ পৰস্পৰ মুখামুখি হৈ থকা কোণবিলাকৰ জোৰক বিপৰীত কোণ কোৱা হয় ইয়াত 1 আৰু 3 হৈছে বিপৰীত কোণ আৰু 2 আৰু 4 হৈছে বিপৰীত কোণ 1 আৰু 3 বিপৰীত 2 আৰু 4 বিপৰীত আৰু মন কৰিবা সৰলৰেখা দুডালে যেনেকৈ কটাকটি নকৰক লাগিলে বিপৰীত কোণবিলাকৰ মাপ সদায় সমান হয় অৰ্থাৎ এংগল 1 ইকুৱেল টু এংগল 3 এক নম্বৰ কোণটো 3 নম্বৰ কোণটোৰ সদায় সমান আৰু ঠিক তেনেদৰে এংগল 2 ইকুৱেল টু এংগল 4 2 নম্বৰ কোণ আৰু 4 নম্বৰ কোণটো সদায় সমান ওকে মই ভাবো বিপৰীত কোণলৈকে তোমালোকৰ এইখিনি কথা ক্লিয়াৰ হৈছে এতিয়া আমি তাৰ পিছৰ টপিকটো চাম এবাৰ একেটা চিত্ৰৰ পৰা আমি কেইবা প্ৰকাৰৰ কোণৰ বিষয়ে আলোচনা কৰিম মই দুডাল ৰেখা দিছো AB আৰু C আৰু কিহতক এডাল তেজকে ছেট কৰিছে তেজৰ নাম দিছো P আৰু যিটা তেজৰ দিছো সেই তেজৰ কেইটাৰ মই নাম দিছো R আৰু S এতিয়া তোমালোকে ছবিত নিশ্চয় দেখিছা যে মুঠতে তলত ওপৰত 4টা আৰু তলত 4টা 8টা কোণ উৎপন্ন হৈছে এই কোণকেইটাৰ নাম মই ক্ৰমানুসাৰে দি যাম এটো মই এংগল 1 বুলি কৈছো এংগল 2 এটো মই কৈছো এংগল 3 এটো মই কৈছো এংগল 4 ঠিক তেনেদৰে এটো মই কম 5 6 7 8 এতিয়া চাবা দেই এই চিত্ৰটোৰ পৰা আমি কেইবা প্ৰকাৰৰ কোণৰ বিষয়ে কম প্ৰথমতে মই কম বিপৰীত কোণ তাৰমানে মই লিখি লৈছো যে ইয়াত দুডাল ৰেখা আছে AB আৰু C আৰু কিহতৰ কাৰণে ছেদকডাল হৈছে T এতিয়া বিপৰীত কোণৰ কথা আকৰ্ষণ কৰো যেটো একেটা চিত্ৰৰ পৰা
বুজালে সহজ বুজাই নহব 1 নম্বৰ আৰু 3 নম্বৰ angle 1 angle 3 এই দুটা বেগ প্ৰতীক তাৰ বাহিৰেও angle 2 angle 4 2 আৰু 5 বেগ প্ৰতীক আৰু মন কৰিব বেগ প্ৰতীক কোনবিলাক AB আৰু CD সমান্তৰাল হওকে বা নহওকে angle 1 ইকুৱেল angle 2 হ'ব sorry angle 1 ইকুৱেল angle 3 হ'ব angle 2 ইকুৱেল angle 4 অৰ্থাৎ বেগ প্ৰতীক কোনবিলাক থাকে সমান এটা বিলাস কৈছে বেগ প্ৰতীক কোণৰ পাছত আমি কম একান্ত কোন কেছৰ কোণক একান্ত কোণ এতিয়া ইয়াত ওপৰত চাৰিটা কোণ আছে 1 2 7 8 দেখিছানে চেডকডালৰ ওপৰৰ অংশত আছে 1 2 7 আৰু 8 আৰু ভিতৰৰ ফালে সোমাই আছে চাৰিটা কোণ 3 4 5 6 যদি মই 1 নম্বৰ কোণটো লওঁ তেতিয়া হলে তাৰ একান্তৰ কোণটো হ'ব 1 আৰু প্ৰথমতে চাম যে 1 টো ইনফিৰিয়ৰ এংগল নে এক্সটেৰিয়ৰ বাহিৰলৈ ওলাই থকা কোণ নে ভিতৰলৈ সোমাই থকা কোণ ই হৈছে বাহিৰলৈ ওলাই থকা কোণ আৰু ই চেডকডালৰ সোঁহাতে বাহিৰলৈ ওলাই থকা কোণটো যদি 1 হয় তেতিয়া হলে বাওঁহাতে বাহিৰলৈ ওলাই থকা কোণ যেটো থাকিব তলত সেইটো হ'ব তাৰ একান্তৰ অৰ্থাৎ 1 আৰু 7 হ'ব একান্তৰ বুজি পাইছা আকৌ এবাৰ কৈছো যে একান্তৰ সদায় বাহিৰলৈ ওলাই থকা এটা বাহিৰলৈ ওলাই থকা এটা লগত একান্তৰ হ'ব আৰু চেডকৰ বিপৰীত ফালে থাকিব লাগিব 1 নম্বৰ কোণটো বাহিৰলৈ ওলাই আছে 7 নম্বৰ কোণটো বাহিৰলৈ ওলাই আছে আৰু দুইটা চেডকৰ বিপৰীত ফালে আছে গতিকে একে হাতে হ'ব একান্তৰ ঠিক তেনেকৈ 2 আৰু তোমালোকে কোৱাচোন 2 আৰু কোনটো একান্তৰ হ'ব angle 2 আৰু angle 8 2 আৰু 8 নম্বৰ কোণটো হ'ব ইহঁতক এটা বিশেষ নাম দিয়া হয় ইহঁতক কোৱা হয় বহিঃ একান্তৰ ইংৰাজীত কয় এক্সটাৰ্নেল ইনফিৰিয়ৰ ইহঁতক বহিঃ একান্তৰ কোণ বুলি কোৱা হয় ঠিক তেনেকৈ ভিতৰলৈ সোমাই থকা যিকেইটা কোণ আছে ভিতৰলৈ সোমাই থকা বুলি পাইছা না ইয়াত AB আৰু CD চেডকৰ ভিতৰত সোমাই আছে এই দুটা হ'ব এই দুটা হ'লে কোণকেইটা আছে 3 4 5 6 এতিয়া বহিঃ একান্তৰ পিছত আমি অন্তঃ একান্তৰলৈ আহিম 3 বাওঁফালে যদি 3 আছে সোঁফালে অন্তঃ একান্তৰ হিচাপে তাৰ থাকিব 3 আৰু 5 3 নম্বৰ কোণটো আৰু 5 নম্বৰ কোণটো অন্তঃ একান্তৰ ঠিক তেনেধৰণে 4 আৰু 6 4 নম্বৰ কোণ আৰু 6 নম্বৰ কোণ এই দুইটা হ'ব অন্তঃ একান্তৰ ইন্টাৰনেল এক্সটেৰিয়ৰ অন্তঃ একান্তৰ ওকে প্ৰথমতে আমি বেগ প্ৰতীক কোণ পালো একেটা চিত্ৰৰ পৰা আমি দ্বিতীয়তে একান্তৰ কোণ পালো একান্তৰ কোণৰ পাছত তৃতীয়তে আমি একেটা চিত্ৰৰ পৰা দিনটো আনক অনুৰূপ কোণৰ অনুৰূপ ইংৰাজীত কয় কৰেসপন্ডিং এংগল এতিয়া অনুৰূপতা সতে দেখিবলৈ যিবিলাক একে অনুৰূপৰ ক্ষেত্ৰত দুটা কথা মন কৰিবা অনুৰূপ কোণবিলাক চেডকৰ একেফালে থাকিব প্ৰথম কথা দ্বিতীয়তে ওপৰত থকা কোণ এটা ওপৰৰ কোণ এটাৰ লগত অনুৰূপ হ'ব তলৰ কোণ এটাৰ লগত অনুৰূপ হ'ব অৰ্থাৎ ইয়াত যদি মই কওঁ যে AB চেডকৰ ওপৰত থকা কোণ কি 1 আৰু 2 CD চেডকৰ ওপৰত থকা কোণ কি 5 আৰু 6 গতিকে 1 নম্বৰ কোণটোৰ অনুৰূপ কোণ হ'ব angle 1 আৰু একেফালে চেডকৰ একেফালে 1 নম্বৰ কোণটো ওপৰত আছে ইয়াত angle 1 ইকুৱেল টু angle 5 ৰ অনুৰূপ ঠিক তেনেকৈ angle 2 হ'ব angle 6 ৰ অনুৰূপ ইয়াত 2 টো চেডকৰ ওপৰত আছে ইয়াত 6 টো চেডকৰ ওপৰত আছে ঠিক তেনেকৈ angle 3 আৰু 3 টো হ'ব অনুৰূপ angle 7 3 আৰু 7 অনুৰূপ কোণ আৰু angle 4 আৰু angle 8 4 আৰু 8 হ'ব অনুৰূপ এই ভিতৰত তোমালোকৰ এটা প্ৰশ্ন আহিব যে বহিঃ একান্তৰে হওক বা অন্তঃ একান্তৰে হওক
বা অনুৰূপে হওক এই কোণবিলাক সমান হয় নে নহয় আমি ক'লো যে বিপৰীত কোণবিলাক যিকোনো পৰিস্থিতিতে সদায় সমান কিন্তু একান্তৰ আৰু অনুৰূপ কোণবিলাক কেতিয়া সমান হয় একান্তৰ আৰু অনুৰূপ কোণবিলাক তেতিয়াহে সমান হ'ব যেতিয়া AB সমান্তৰাল CD হয় যদি AB আৰু CD দুডাল সমান্তৰাল হয় তেতিয়া হ'লেহে একান্তৰ আৰু অনুৰূপ কোণবোৰ সমান হয় এই প্ৰত্যেকৰে কনফিউজন এটা থাকি যায় যে দুডাল সমান্তৰাল পৰৰেখা যদি এডাল ছেদকে ছেদ কৰে তেতিয়া একান্তৰ আৰু অনুৰূপ কোণবিলাক সমান হয় মই ধৰি লৈছো যে AB সমান্তৰাল C তেতিয়া 1 আৰু 7 2 8 3 4 3 5 4 6 1 7 2 8 3 5 4 6 এই কোণবিলাক অকল বহি একান্তৰ বা অল্প একান্তৰ কোণেই নহ'ব ইহঁত পৰস্পৰ সমান হ'ব অৰ্থাৎ আমি ইয়াত লিখিব পাৰিম যে angle 1 equal to angle 7 angle 2 equal to angle 8 3 equal to 5 আৰু 4 equal to 6 আৰু যদি AB সমান্তৰাল CD হ'ব তেতিয়াহ'লে অনুৰূপ কোণবিলাকো সমান হ'ব angle 1 equal to angle 5 2 equal to 6 3 equal to 7 আৰু 4 equal to 8 ঠিক আছে AB আৰু CD সমান্তৰাল হওকেই বা নহওকেই বিপৰীত কোণবিলাক সদায় সমান কিন্তু একান্তৰ আৰু অনুৰূপ কোণবিলাক সমান হ'ব তেতিয়াহে যেতিয়া AB সমান্তৰাল CD হয় খুব সৰকে আকবাৰ কৈ দিছোঁ কথাবিলাক গম কৰি যাবা ইয়াত AB আৰু CD দুটা ৰেখা PQ সিহঁতৰ ছেদক 1 2 3 4 5 6 7 8 আঠটা কোণ উৎপন্ন হৈছে মুখামুখিকে তোমাবিলাক বিপৰীত কোণ 1 আৰু 3 বিপৰীত 2 আৰু 4 বিপৰীত 5 7 6 8 হৈছে বিপৰীত কোণবিলাক সদায় সমান হয় ঠিক তেনেকৈ একান্তৰ কোণবিলাক হৈছে ছেদকৰ বিপৰীত ফালে থাকিব লাগিব বহি এটা বহিকৰ লগত আৰু অন্তঃ এটা অন্তঃকৰ লগত একান্তৰ হ'ব 1 আৰু 7 একান্তৰ 2 আৰু 8 একান্তৰ 3 আৰু 5 একান্তৰ 4 আৰু 6 একান্তৰ 1 7 2 8 হৈছে বহি একান্তৰ 3 5 4 6 ইহঁতি হৈছে অন্তঃ একান্তৰ এতিয়া একান্তৰ কোণবিলাক সমান হয় যদি AB সমান্তৰাল CD হয় বিপৰীত কোণবিলাক কিন্তু সদায় সমান অনুৰূপ কোণ যিবিলাক কোণ দেখিবলৈ একে ছেদকৰ ওপৰত থকা কোণ এটা ওপৰত থকা কোণ এটাৰ লগত অনুৰূপ কোণ হয় আৰু একেফালে থাকিব লাগিব 1 5 অনুৰূপ 2 6 অনুৰূপ 3 7 অনুৰূপ 4 8 অনুৰূপ ঠিক তেনেদৰে অনুৰূপ কোণবিলাক সমান হ'ব যদি পৰৰেখা দুডাল সমান্তৰাল নহয় মই যদি চিত্ৰটো অলপ বেলেগ ধৰণে এই ধৰণে আঁকি দিলোহেঁতেন হৈ গ'ল মই AB ডাল এনেকে এইডালহে মই AB বুলি আৰু CD ডাল যদি মই এনে ধৰণে আঁকি এইডালহে মই CD বুলি আৰু ছেদক ডাল মই আঁকিলো একেই PQ ছেদক এইবাৰ কিন্তু এই উৎপন্ন হোৱা আঠটা কোণৰ ভিতৰত angle 1 angle 2 3 4 5 6 7 8 অকল বিপৰীত কোণকেইটাহে সমান হ'ব আৰু চিত্ৰটো আমাক স্পষ্টকৈ কৈ আছে যে AB আৰু CD ইয়াত সমান্তৰাল হৈ থকা নাই ইয়াত কিন্তু AB আৰু CD পৰস্পৰ সমান্তৰাল যেনে লাগিছে ইয়াত কেৱল বিপৰীত কোণকেইটাহে সমান হ'ব একান্তৰ বা অনুৰূপ কোণকেইটা সমান নহয় আৰু বিপৰীত ক্ষেত্ৰটো কিন্তু সত্য হয় যদি একান্তৰ কোণবোৰ সমান হয় বা অনুৰূপ কোণবোৰ সমান হয় তেন্তে দুডাল সৰল ৰেখা সমান্তৰাল হয় এতিয়া এই চিত্ৰটোৰ পৰা আমি আৰু দুটামান সৰু কথা শিকি লৈছো ছেদকৰ একেফালে থকা অন্তঃকোণ ইয়াত কি আছে 3 আৰু 6 ইয়াত কি আছে 4 আৰু 5 3 6 4
4 5 এইকেইটা হৈছে ছেদকৰ একেফালৰ অন্ত 3 6 হওক বা 4 5 হওক ইহঁত হৈছে ছেদকৰ একেফালৰ অন্ত মুঠ 8টা কোণৰ ভিতৰত 4টা আমি অন্তঃকোণ পাইছো 4টা বহিঃকোণ অন্তঃকোণ কি কি 3 4 5 6 বহিঃকোণ কি কি 1 2 7 8 এতিয়া ছেদকৰ একেফালৰ অন্তঃকোণ বুলিলে আমি বুজিম 3 6 আৰু 4 5 এইটো কাৰণে কলো যে যদি 3 + 6 3 নম্বৰ কোণ আৰু 6 নম্বৰ কোণৰ যোগফলটো 180 ডিগ্ৰী হয় বা 4 নম্বৰ কোণ আৰু 5 নম্বৰ কোণৰ যোগফলটো 180 ডিগ্ৰী হয় তেতিয়াহ'লে AB সমান্তৰাল C অৰ্থাৎ দুডাল সৰল ৰেখা সমান্তৰাল হ'ব যদিহে ছেদকৰ একেফালৰ অন্তঃকোণবিলাকৰ সমষ্টি 180 ডিগ্ৰী হয় বা বিপৰীত পক্ষ যদিহে AB সমান্তৰাল CD হয় তেতিয়াহ'লে 3 + 6 = 180 হ'ব আৰু 4 + 5 = 180 হ'ব অৰ্থাৎ সৰল ৰেখা দুডাল সমান্তৰাল হ'লে ছেদকৰ একেফালৰ অন্তঃকোণবোৰৰ সমষ্টি 180 ডিগ্ৰী হয় বা বিপৰীতে ছেদকৰ একেফালৰ অন্তঃকোণবোৰৰ সমষ্টি 180 ডিগ্ৰী হ'লে সৰল ৰেখাবোৰ সমান্তৰাল হয় তাৰ বাহিৰেও চিত্ৰ তোমালোকে কেইবাজোৰাও ৰৈখিক জুলীয়া কোণ পাইছা তাৰ কেইজোৰমান মই কৈ দিছো ৰৈখিক জুলীয়া কোণ এই চিত্ৰটোৰ পৰা কেইবাজোৰো ৰৈখিক জুলীয়া কোণ পোৱা গৈছে 1 আৰু 2 1 2 ৰৈখিক জুলীয়া কোণ 1 2 ৰৈখিক জুলীয়া কোণ কিয় সিহঁতৰ পৰস্পৰ সন্নিহিত কোণ আৰু সাধাৰণ অৱস্থা লগালগিকে আছে আৰু যোগফলটো 180 ডিগ্ৰী আছে ঠিক তেনেকে 2 3 হ'ব ৰৈখিক জুলীয়া কোণ 2 3 2 3 নললে আমি 3 4 3 4 ৰৈখিক জুলীয়া কোণ হ'ব ঠিক তেনেকৈ 4 and 1 4 একেও হ'ব ৰৈখিক জুলীয়া কোণ প্ৰত্যেকৰে জোৰ হিচাপে যোগফল 180 ডিগ্ৰী হৈ আছে আৰু যদি আমি তলৰ ছেদক তললৈ যাওঁ তেতিয়াহ'লে 5 8 ৰৈখিক জুলীয়া কোণ ঠিক তেনেকৈ 8 7 ৰৈখিক জুলীয়া লগালগি 5 8 8 7 7 6 7 6 আৰু 6 5 এই গোটেই কেইযোৰ কোণ ৰৈখিক জুলীয়া কোণ প্ৰত্যেকৰে যোগফল 180 ডিগ্ৰী প্ৰত্যেকৰে এইটো কেইযোৰ লগত লগ লাগি আছে এতিয়া আমি প্ৰায় শেষলৈ আহিছো আজি ক্লাছটোৰ মাত্ৰ যে থিওৰিখিনিহে ডিছকাছ কৰা হৈছে তোমালোকে এইখিনি ভালকৈ চাবা কিতাপৰ অনুশীলনীৰে আমি নেক্সট ক্লাছত চেপ্টাৰ আৰম্ভ কৰিম 6.1 ৰ পৰা আমি ইতিমধ্যে কোণৰ কেইবাটাও জোৰৰ কথা পঢ়িলো বিপৰীত কোণ একান্তৰ কোণ অনুৰূপ কোণ আৰু ৰৈখিক জুলীয়া কোণ ছেদকৰ একেফালৰ অন্তঃকোণ এতিয়া তাৰ বিষয়ে আৰু কোৰ কথা কেইটামান চাই লওঁ যে এটা বিন্দু আছে O বিন্দুৰ পৰা কিছুমান ৰশ্মি নিৰ্গত ৰশ্মি কেইডালৰ নাম AOB DOC COD ৰশ্মি কেইডালৰ নাম OA OB OC OD OE আৰু ইয়াত উৎপন্ন হোৱা কোণ কেইটা হৈছে AOB কোণ BOC কোণ ধৰিব পাৰিছা এইটো AOB নেক্সট হৈছে BOC তাৰপিছত হৈছে COD COD BOC COD next one is DOE আৰু এইটো হৈছে AOE যদি আমি প্ৰত্যেকটো কোণ যোগ কৰোঁ AOB plus BOC plus COD plus DOE plus AOE তেতিয়াহ'লে ইহঁতৰ যোগফলটো কিমান হ'ব 380 ইম্পৰ্টেণ্ট পইণ্ট হিচাপে এই কথাকেইটা মই এবাৰ আকৌ তোমালোকক মনত পেলাই দিছোঁ নাম্বাৰ 1
important points. The এটা বিন্দুত উৎপন্ন হোৱা কোণবিলাকৰ সমষ্টি সদায় 180 ডিগ্ৰী হয়। ইয়াত O বিন্দুত উৎপন্ন হৈছে 5টা কোণ আৰু এই গোটেই 5টা কোণৰ যোগফল AOB, BOC, COD, COE, AOE এই 5টা কোণৰ যোগফল 360 ডিগ্ৰী হৈ আছে। ঠিক তেনেকৈ আৰু তলৰ ক্লাছত সৰু কথা কেইটামান তোমালোকক আকৌ এবাৰ মনত পেলাই দিছোঁ 2 মিনিট সময়ৰ ভিতৰত। এটা যদি ত্ৰিভুজ লওঁ ত্ৰিভুজৰ অন্তঃকোণবিলাকৰ যোগফল হয় 180 ডিগ্ৰী। ত্ৰিভুজ চেপ্টাৰটো ইয়াৰ পিছতে আছে কিন্তু এইখিনি মৌলিক ধাৰণালৈ আমি 6.1 পৰা আগবাঢ়িব পাৰিম। ABC যদি এটা ত্ৰিভুজ হয় তেতিয়া আছে এংগল A প্লাছ এংগল B প্লাছ এংগল C। ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী হয়। ঠিক তেনেকৈ যদি এটা চতুৰ্ভুজ লওঁ চতুৰ্ভুজ হলে যিকোনো ধৰণৰ চতুৰ্ভুজৰ কাৰণে ইয়াত যদি ABCD এটা আমি চতুৰ্ভুজ লওঁ চতুৰ্ভুজৰ কাৰণে তাৰ চাৰিটা কোণৰ যোগফল হয় 360 ডিগ্ৰী। এংগল A প্লাছ এংগল B প্লাছ এংগল C প্লাছ এংগল D। A কোণ যোগ B কোণ যোগ C কোণ যোগ D কোণ সমান 360। আজি গোটেই ক্লাছটোত মাত্ৰাধিক থিয়ৰীখিনি ডিছকাছ কৰিম। এই তোমালোকে এবাৰ চাই লোৱা। কিতাপৰ উদাহৰণৰ সৈতে আমি নেক্সট ক্লাছ আৰম্ভ কৰিম। তেতিয়ালৈকে সকলোৱে